নমস্কাৰ, মোৰ এই ইউটিউব চেনেল মুদ্ৰা কেনেলৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ সেৱাসলৈ লৈ আহিছোঁ এটি ৰূপৰ মুদ্ৰা। মুদ্ৰাটি শ্ৰী শ্ৰী প্ৰমত্ত সিংহদেৱৰ মুদ্ৰা। এইটো আঠুলি বা ইংৰাজীত হাফ ৰূপী বুলি জনা যায়। এইটোৰ ওজন প্ৰায় 4.70 গ্ৰাম আৰু ডায়মিটাৰ 7.37 মিলিমিটাৰ। ইয়াৰ একফালে লিখা আছে শ্ৰী শ্ৰী পৰমত্ত সিংহ নৃপস্য, আৰু আনফালে লিখা আছে শ্ৰী শ্ৰী শিৱপদ পৰস্য। 1700 শতিকাৰ মুদ্ৰা হয়। ইয়াৰ আনুমানিক মূল্য প্ৰায় 2000ৰ পৰা 6000 পৰ্যন্ত হ'ব পাৰে এজ পাৰ কণ্ডিশ্যন।